প্ৰত্যেকটা বছৰৰ দৰে এই বছৰো লকডাউনৰ মাজতে উদযাপন কৰিলে বিশ্ব পৰিৱেশ দিৱস। পুৱাৰে পৰা সন্ধিয়ালৈ সমগ্ৰ দেশতে চলিল বৃক্ষৰোপণ কাৰ্যসূচী। বাদ নপৰিল নাহৰকটীয়াও। নাহৰকটীয়া সমষ্টিৰ চাচনি মৌজাৰ গাঁও পঞ্চায়ত বিদ্যালয় মহাবিদ্যালয় চিকিৎসালয়কে আদি কৰি চাচনি মৌজাৰ অন্যতম এক পৰিচিত ঠাই লিহিৰি বনৰ চৌপাশ। এই কাৰ্যসূচীত পুৱাৰে পৰা বিয়লি লৈ ভাগ লৈ নাহৰকটীয়া সমষ্টিৰ বিধায়ক নৰেন সোণোৱাল, বৰবাম পঞ্চায়তৰ সভাপতি পদ্মেশ্বৰ হাজৰিকা, দীঘলীয়া পঞ্চায়তৰ সদস্য দিগন্ত গগৈৰ উপৰিও স্থানীয় ৰাইজে এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে। প্ৰান্তত অৱস্থিত মেৰবিল গাঁও পঞ্চায়তৰ কোলাগড়া অঞ্চল, যিটো আমি লিহিৰি বন নামেৰে পৰিচিত, এই অঞ্চলটোত পৰ্যটনৰ বিপুল সম্ভাৱনা আছে। যিহেতু নৈ চাপৰি এটা অঞ্চল, তাত আৰু এটা সেউজীয়া প্ৰাকৃতিক পৰিৱেশ, গতিকে এই অঞ্চলটোক লৈ আমাৰ বিধায়ক মহোদয়ৰ লগতে আমাৰ বিভিন্ন প্ৰকৃতিপ্ৰেমী ৰাইজ আৰু আমি পঞ্চায়তে ইয়াক এটা পৰ্যটন প্ৰকল্প হিচাপে ৰূপ দিয়াৰ কাৰণে চিন্তা চৰ্চা কৰা হৈছে। তাৰে অংশ হিচাপে আজি আমি 5 জুন তাৰিখে ইয়াত বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভ কৰিছোঁ আৰু পৰ্যায়ক্ৰমে ইয়াক আমি পৰ্যটন ক্ষেত্ৰলৈ ৰূপান্তৰিত কৰিব পৰা চিন্তা চৰ্চা আৰম্ভ কৰা হৈছে। এই স্থানটো যদি আমি পৰ্যটন ক্ষেত্ৰ হিচাপে পৰিণত কৰিব পাৰোঁ, তেতিয়া পৰৱৰ্তী সময়ত এই অঞ্চলৰ অৰ্থনৈতিক অৱস্থা, এই মানুহৰ জীৱন যাপনৰ যিটো পদ্ধতি, সেইবোৰ উন্নত হ'ব, ইয়াৰ ৰাস্তা পদূলি উন্নত হ'ব আৰু ইয়াৰ যিটো থলুৱা সংস্কৃতি জনমানসত প্ৰসাৰ প্ৰচাৰ হ'ব। লগতে আমি এই অঞ্চলটো সংৰক্ষণ কৰিব পাৰিম আৰু বিভিন্ন ঠাই, মোৰ বিশ্বাস, বিভিন্ন ঠাইৰ পৰা অহা প্ৰকৃতি ভালপোৱা, সেউজীয়া গছ গছনি ভালপোৱা মানুহে ইয়াত আহি পিনি আপ্লুত হ'ব আৰু ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব পাৰিব। গতিকে আমি সকলো ৰাইজক সহযোগিতা কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। ইতিমধ্যে বিধায়ক মহোদয়ে মন বান্ধি লৈছে, বিধায়ক মহোদয়ে মন বান্ধি লৈছে, ইয়াত তেওঁ বিভিন্ন ধৰণৰ বৃত্তীয় ফালৰ পৰা সহায় কৰিব আৰু আমি পঞ্চায়তৰ ফালৰ পৰাও যিমান পাৰোঁ চেষ্টা কৰিম আৰু আমাৰ প্ৰাকৃতিকপ্ৰেমী যিসকল ব্যক্তি আছে, চৈলেন মন্ত্ৰী ডাঙৰীয়া নেতৃত্ব লৈছে, বিভিন্ন ব্যক্তি ইয়াত অৰ্থনৈতিকভাৱে সকাহ দিয়া বা দিয়াৰ চিন্তা চৰ্চা কৰিছে। গতিকে আমি আশাবাদী এই স্থানটো দিন পৰ্যটন ক্ষেত্ৰ হিচাপে পৰিণত হ'ব। ধন্যবাদ। দুলিয়াজানৰ পৰা মাইলু খনিকৰৰ প্ৰতিবেদন, এন ইণ্ডিয়া। www.anyindianews.com আপুনি ভিজিট কৰক প্ৰতিটো নিউজ। আমাৰ ফেচবুক পেজ এনি ইণ্ডিয়া নিউজ ফলো কৰক আৰু ভিজিট কৰক anyindianews.com।